নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ সকলোকে। আৰু অসম চৰকাৰৰ চাকৰি খালী হৈছে নতুন পদ, আৰু এই পদখিনি আহিছে ডিৰেক্টৰ অফ ছেকেণ্ডেৰী এডুকেশ্যন আছামৰ ফালৰ পৰা আহিছে। 133টা নতুন পদ খালী হৈছে, ল'ৰা ছোৱালীসকলে আবেদন কৰিব পাৰিব। আৰু ইয়াতে দৰমহা যথেষ্ট ভাল আছে, অসম চৰকাৰৰ ৰেগুলাৰ চাকৰি হয়। এইখিনি 14,000 টকাৰ পৰা 60,500 টকা দৰমহা পাব। লগতে ইয়াৰ কাৰণে অনলাইন এপ্লাই আপোনালোকে 8 জুনৰ পৰা কৰিব পাৰিব। তো ক'ৰ পৰা আহিছে সকলোখিনি ইনফৰ্মেশ্যন কোৱালিফিকেশ্যনসহ জনাই দিয়া হ'ব, গতিকে ভিডিঅ'টো শেষলৈ চাই থাকিব। ফুল ইনফৰ্মেশ্যনটো চাবৰ কাৰণে ভিজিট কৰিব লাগিব আমাৰ অফিচিয়েল ৱেবছাইট assamjobsnews.com, লিংক ডিছক্ৰিপশ্যনত দিয়া আছে। আপোনালোকে ডাইৰেক্ট খুলি পিনি ইনফৰ্মেশ্যনখিনি চাব পাৰে। DSC তথা ডিৰেক্টৰ অফ ছেকেণ্ডেৰী এডুকেশ্যন আছামৰ ফালৰ পৰা আহিছে 133টা Grade 3 পোষ্ট খালী হৈছে নতুনকৈ। আৰু এইখিনি আপোনালোকে অফিচিয়েল ৱেবছাইট হৈছে madhyamik.assam.government.in, ইয়াতে উপলব্ধ হৈছে। আৰু আপোনালোকে অনলাইন এপ্লাই 8 জুনৰ পৰা 23 জুনলৈকে আবেদন কৰিব পাৰিব। আৰু যেতিয়া এপ্লাই আৰম্ভ হ'ব আপোনালোকক জনাই দিয়া হ'ব ভিডিঅ' বনাই কেনেদৰে আবেদন কৰিব। আৰু এতিয়া ভেকেঞ্চি ডিটেইলছখিনি দিয়া আছে। প্ৰথম পোষ্টটোৰ নাম হৈছে জুনিয়ৰ এছিষ্টেণ্ট হেড অফিচ। তো ইয়াতে 20টা পদ আছে। আনি যাবৰ কাৰণে আছে 4টা STP কাৰণে, 2টা STSৰ কাৰণে, 3টা OBC, 9টা PWD, 1টা EWSৰ, 1টা। ঠিক তেনেদৰে দিয়া থাকিব, আপোনালোকে এইখিনি চাই ল'ব। জুনিয়ৰ এছিষ্টেণ্ট হেড অফিচ, ইয়াতে 20টা পদৰ কাৰণে দৰমহা দিয়া আছে 14,000 টকাৰ পৰা 60,500 টকা, আৰু গ্ৰেড পে আছে 6,200 টকা। যদি এডুকেশ্যন কোৱালিফিকেশ্যন দিয়া আছে, তো এডুকেশ্যন কোৱালিফিকেশ্যন ইয়াতে দিছে কেণ্ডিডেটজন থাকিব লাগিব গ্ৰেজুৱেট। ইয়াতে আপোনালোকে গ্ৰেজুৱেট হ'ব লাগিব যিকোনো ষ্ট্ৰীমত। লগতে ইয়াতে উল্লেখ কৰা আছে টেক্স অন কম্পিউটাৰ চাৰ্টিফিকেট। তো ইয়াত আপোনালোকে কম্পিউটাৰ স্কিল ফৰ হেণ্ডলিং ডাটা এণ্ড টেক্স অন কম্পিউটাৰ, তো ক'বলৈ গ'লে মিনিমাম 6 মাহৰ পৰা আপোনালোকে কম্পিউটাৰ চাৰ্টিফিকেট থাকিলে এপ্লাই কৰিব পাৰিব। তো যদি 1 বছৰ কম্পিউটাৰ চাৰ্টিফিকেট আছে তেতিয়াহ'লে আবেদন কৰিব পাৰিব। তো 2 নম্বৰটো হৈছে জুনিয়ৰ এছিষ্টেণ্ট ডিষ্ট্ৰিক্ট লেভেলত আছে আৰু গভৰ্ণমেণ্ট স্কুল লেভেলত আছে। তো এইখিনি আপোনালোকে ডিষ্ট্ৰিক্ট লেভেলত পাব। এইকেইটা 99টা পদ আছে। কোনটো কাষ্টৰ কিমান পদ আছে ইয়াতে দিয়া আছে, এইখিনি চাই ল'ব। দৰমহা ইয়াতে দিয়া আছে ছেইম দৰমহা, অলপ গ্ৰেড পে'টো সলনি হৈছে। আৰু ইয়াতো ছেইম আপোনালোকৰ বেচেলৰ ডিগ্ৰী লাগিব যিকোনো ডিগ্ৰী। আৰু ইয়াতে উল্লেখ কৰা আছে আপোনালোকে মিনিমাম 6 মাহৰ কম্পিউটাৰ চাৰ্টিফিকেট থাকিলে আবেদন কৰিব পাৰিব, লগতে ডিগ্ৰী। তাৰপিছতো আছে 3 নম্বৰটো ষ্টেটিকেল এছিষ্টেণ্ট, 14টা পদ আছে। ইয়াতে দৰমহা ছেইম আছে, কোনটো কাষ্টৰ কিমান পদ আছে ইয়াতে চাই ল'ব এইখিনি। আৰু ইয়াতো ছেইম আপোনালোকে গ্ৰেজুৱেট কৰিব লাগিব, কিন্তু ষ্টেটিষ্টিক্সৰ নাইবা ইকনমিক্স নাইবা মেথমেটিক্সৰ ছাবজেক্টকেইটা আপোনালোকৰ ডিগ্ৰী লেভেলত থাকিব লাগিব। আপোনালোকে যেতিয়া গ্ৰেজুৱেট ডিগ্ৰী কৰে 3টাৰ ভিতৰত আপোনালোকে যিকোনো এটা থাকিব লাগিব, লগতে নলেজ লাগিব কম্পিউটাৰ। অৰ্থাৎ আপোনালোকে মিনিমাম 6 মাহৰ কম্পিউটাৰ চাৰ্টিফিকেট থাকিলে আবেদন কৰিব পাৰিব। আৰু ইয়াতে দিয়া আছে বয়সৰ চাব, এজ লিমিটটো দিয়া আছে 18 পৰা 38 বছৰ ভিতৰত হ'ব লাগিব। আৰু ইয়াতে ৰিলেক্সেশ্যন দিছে, ধৰি লওক আপোনালোকৰ STSC কাৰণে 5 বছৰ, OBC কাৰণে 3 বছৰ, আৰু PWD 10 বছৰ, এইখিনি সুবিধা পাব। মেইন আছে আপোনালোকৰ ছিলেকশ্যন প্ৰচেছ। ছিলেকশ্যন প্ৰচেছ প্ৰথমতে হ'ব আপোনালোকৰ OMR বেষ্ট এক্সামিনেশ্যন 100 মাৰ্কছৰ, আৰু যদি আপোনালোকে তাত পাছ কৰে কম্পিউটাৰ টেষ্ট এটা দিব লাগিব, তাতে আপোনালোকৰ 50 মাৰ্কছ থাকিব। আৰু এতিয়া আপোনালোকে আবেদন কৰাৰ পিছত ডকুমেণ্ট ভেৰিফিকেশ্যনৰ কাৰণে আপোনালোকক কল কৰিব, তথা ডকুমেণ্ট ভেৰিফিকেশ্যনৰ নটিচ আহিব। আৰু ডকুমেণ্ট ভেৰিফিকেশ্যনত আপোনালোকে 2 কপি পাছপোৰ্ট চাইজৰ ফটো আপলোড কৰিব লাগিব তথা দিব লাগিব। এডমিট কাৰ্ড লাগিব SSLCৰ। আৰু ইয়াতে উল্লেখ কৰা আছে অল মাৰ্কশ্বিট লাগিব, সকলোবিলাক এক্সামৰ পাছ কৰা মাৰ্কশ্বিট, কাষ্ট চাৰ্টিফিকেট লাগিব যদিহে আছে, PWD চাৰ্টিফিকেট লাগিব যোনসকলৰ আছে, PRCখন লাগিব সকলোৰে। আৰু এপ্লাই কৰিবৰ কাৰণে যদি ইণ্টাৰেষ্টেড আৰু কোৱালিফিকেশ্যনখিনি মিলিছে তেতিয়াহ'লে অনলাইন মাধ্যমে আবেদন কৰিব লাগিব। অফিচিয়েল ৱেবছাইট হৈছে www.madhyamik.assam.government.in। তো সেই ৱেবছাইটত আপোনালোকে 8 জুনৰ পৰা আবেদন কৰিব পাৰিব 23 জুনলৈকে। আৰু এডভাৰ্টাইজমেণ্ট ডিটেইলছ ইয়াতে দিয়া আছে, এইটো 1 এডভাৰ্টাইজমেণ্ট চাব। এইখিনি ইনফৰ্মেশ্যন ইয়াতে সকলোখিনি আপোনালোক জনাই দিয়া আছে, আৰু ইয়াতো আপোনালোকে চাই ল'ব পাৰিব। ইয়াত উল্লেখ কৰা আছে মাষ্ট প্ৰচেছ 6 মন্থ ডিপ্ল'মা ইন কম্পিউটাৰ এপ্লিকেশ্যন। তো আপোনালোকে মিনিমাম 6 মাহৰ কম্পিউটাৰ ডিপ্ল'মাখন হ'লে আবেদন কৰিব পাৰিব, ইয়াতো দিয়া আছে ছেইম। 3 নম্বৰ যিটো এডভাৰ্টাইজমেণ্ট আছে, তো ইয়াতো দিয়া আছে মাষ্ট প্ৰচেছ 6 মন্থ কম্পিউটাৰ ডিপ্ল'মা। তো 1 বছৰ থাকিলে আবেদন কৰিব পাৰিব। অনলাইন এপ্লাই কৰা লিংক দিয়া আছে ক্লিকাৰ, ইয়াতে আপোনালোকে 8 জুনৰ পৰা আবেদন কৰিব পাৰিব। ক্লিকাৰ মই খুলি দেখাই দিছোঁ, যিটো হৈছে madhyamik.assam.government.in অফিচিয়েল ৱেবছাইট। এতিয়া যেতিয়া আপোনালোকৰ অনলাইন এপ্লাই আৰম্ভ হ'ব তেতিয়া আপোনালোকে দেখা পাব, যেতিয়া অনলাইন এপ্লাই আৰম্ভ হ'ব ইয়াতে লেটেষ্টত আহি যাব 5 জুন তাৰিখে। আৰু এইখিনি আছিলে ইনফৰ্মেশ্যনখিনি, কিবা সুধিবলগীয়া থাকিলে আপোনালোকে ভিডিঅ'টোৰ তলত কমেণ্ট কৰিব পাৰে, আৰু আপোনালোকৰ ফ্ৰেণ্ডসকলে ভিডিঅ'টো শ্বেয়াৰ কৰিব, লগতে এইটো যিটো আৰ্টিকল বস্তু শ্বেয়াৰ কৰি দিব পাৰিব তেওঁলোকে আহি পিনি পঢ়ি চাব পাৰিব। তো ইয়াতে তলতে ফেচবুক হোৱাটছআপৰ শ্বেয়াৰ অপশ্যন আছে, তাতে শ্বেয়াৰ কৰি দিব। তো এইখিনি আছিলে ইনফৰ্মেশ্যনখিনি, ধন্যবাদ।